everyone hokolike namaskar janaisu punarata notun designer video le ya sabo pare apnalke mo doing to banai lesu caspine re ya aru iyate kaporot banai lolu etia ya pencil re aki loisu ekhon mekhela hon aru iyat jehetu mane mo circle duta disilo doing to banaute iyat half asile ekhini goi pele mo kaporot akote ekhini mo sampurna gul koilo kyon iyat hafor poriman to beshi hoise so ya gul aru eta borhai dilo tinta koilo So, if I make my side line, koisu, aru if I make my hand embroidery, koim, logo the applique use koim, aru jodi happen like sabab isare hampona kapur jor, the tela video the hekala sai kori kibo. Aru if I ya, ene dore phamot loilu su, aru bebohar kori su guli huta, so ekhini ene ke bonai lu su guli huta tuwe, red color or ya encore to ni sina ke zoktute bonai lu su huta ekhini. So another একেবারে খখ সিলাইরে থারেখিনি প্রথমতে রেডি কইলাম ইয়া সেন সিলাই দিলুছু একেবারে সহজ হয় সো ইয়া চাই কই থাকিলে কম পাবো সাবপরে সম্পূর্ণ হাতৰ জিখিনি সিলনি আছিল হেখিনি কৰি ললো আৰু এখন ইয়া মেখেলাখন সম্পূৰ্ণ হৈ গল থাৰিবোৰ এনেকে দি লৈছো প্ৰথমতে এতিয়া মই যেটো ফ্লাৱাৰলেছ লকাম হেখিনি এতিয়া কাটিলে ইয়াতে লগাই দিম প্ৰথমতে অকণমান অকণমান আঠা লগাইলাম তাৰ পিছত সিলাই কৰিলাম আৰু ইয়া সাবপরে আপুনি এনেকে প্ৰথমতে এনেকে ফেমত লৈ লৈছো জিখিনি এনেকে সিন কৰি ফুলপা কাটি লৈছো এতিয়া জিখিনি ৰাউণ্ড শেপ দিছিল তাত এনেকে এপাহ দি গৈছো আর যেখিনি হাফ কৰিছো হেখিনি ফুল পাহৰ পৰা কাটি পেলে মই তেনেকে হাফ হাফ কৰিলম ইয়া সাব পাৰে সালে আপোনালোকে গম পাব নিশ্চয়
ফুলকেপাহ লগাই আজৰি যিখিনি মই হাফ হাফকৈ ৰাখিছোঁ সেইখিনি ফুলকেপাহ কাটি লৈছোঁ, দেখিয়ে গম পাইছে। আৰু এতিয়া লগাইছোঁ হাফ বিচ, আৰু এইখিনি হৈছে মোৰ গল্ডেন কালাৰৰ হাফ বিচ। আৰু ইয়াৰ লগত মেচিং মেচিং মই গল্ডেন কালাৰৰ চিমকি কেইটামানো লগাই দিছোঁ। মাজত কেনেকুৱা লাগিছে জনাব আপোনালোকে। সম্পূৰ্ণ ফুলপাহৰ ডিজাইনটো এনেকুৱা হৈছে ৰেড কালাৰখিনি। আৰু আনফালে ইয়াৰ চাদৰৰ ছাইডত লগাবৰ কাৰণে মই এনেকৈ দুটা ৰিবন লৈছোঁ। ৰিবনকেইটা মই এটা ডাঙৰ চাইজৰ যিটো য়েল' কালাৰৰ সেই ফুলকেইপাহ দিছোঁ যে সেইটোতে, চ' ডাঙৰ এটা য়েল' কালাৰ লৈছোঁ আৰু ওপৰত এনেকৈ সৰুকৈ ৰেড কালাৰৰ এটা লৈছোঁ। আৰু দুটা ছাইডতে মই এনেকৈ চিলাই কৰিম, আপোনালোকক দেখাইছোঁ চিলাই কৰি কেনেকৈ মই ছাইডত এনেকুৱা ষ্টাইলৰ হ'ব চাদৰৰ চাৰিওপিনে। চ' ইয়াৰ এনেকৈ ৰিবনটো মই ৰেডি কৰি লৈছোঁ দুইটা কালাৰৰ। আৰু এইফালে ইয়াৰ এনেকৈ মই য়েল' কালাৰটো প্ৰথমতে চিলাই কৰি ল'ম, তাৰপাছত ওপৰত দুইটা ছাইডত চিলাই হোৱাৰ পিছত ইয়াৰে তাৰপাছত মই ৰেড কালাৰটো ওপৰৰ মাজৰ অংশত দি দিম, তেনেকৈ যেনেকৈ অকণমান আগতে দেখালোঁ তেনেকৈ মই ৰেড কালাৰটো দি দিম ওপৰতে। আৰু এইফালে ইয়াৰ চাব পাৰে ৰিবন দুইটা লগোৱাৰ পিছত কেনেকুৱা লাগিছে। আৰু এইপাহ ফুল যে আছে এইপাহ ফুল বুকত পৰিব, চ' ইয়াৰ ৰিবন দুটা এনেকৈ দুইটা ছাইডে ছাইডে চিলাইছোঁ। প্ৰথমতে ইয়লৈতো সম্পূৰ্ণ চিলাই কৰি লৈছোঁ, তাৰপাছত ৰেডটো ওপৰত দি এনেকৈ মাজতে দি পেলাই দুইটা ছাইড আকৌ চিলাই কৰিছোঁ ৰেড কালাৰৰ ৰিবনটো সৰু ছাইজৰ, যিহেতুকে অকণমান কষ্ট হৈছে। চ' এয়া আছে দহি, দহিখিনিও বাতি লৈছিলোঁ। তাৰপাছত মই ছাইডটো লগাব লগা হ'ল কিয়নো মই আগত এডাল বেলেগ লেজ লগাইছিলোঁ, সেইডাল মোৰ বহুত বেছি ভাল নালাগিলে। চ' এয়া এইডাল মেচিং কৰিবৰ বাবে এনেদৰে ৰিবন ইউজ কৰিলোঁ। আৰু এইফালে মেখেলাখনতো এনেকৈ তলত এটা লাইন দি দিছোঁ। আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জনাব। চ' আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আৰু নতুন এটা ডিজাইনৰ সৈতে। যদিহে ভাল লাগে, এনেদৰে মোৰ লগত কানেক্ট হৈ থাকিব বিচাৰে, এনেকুৱা ডিজাইনৰ কাপোৰ চাবলৈ বিচাৰে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চ' আগলৈ যিকোনো ভিডিঅ' দিলে আপোনালোকে পাই যাব। চ' আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চাবলৈ বহুত বহুত ধন্যবাদ।